স্বাগতম জানাইছো। মই দীক্ষিত শর্মা আৰু এই মুহূৰ্তৰ ডাঙৰ ৰাজনৈতিক বাতৰি এটা দিব ওলাইছো। আৰু এই মুহূৰ্তত এটা ৰাজনৈতিক ব্ৰেকিং, বিজেপি বিপিএফৰ মিত্ৰতা ভংগৰ ইংগিত দিছে ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে আৰু কৈছে যে প্ৰস্তাৱ দিব যে অকলেই সমাগত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব লাগে। সমাগত যি বিধানসভা নিৰ্বাচন আছে তাক অকলেই বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা কৰিব লাগে বুলি প্ৰস্তাৱ দিব ৰাজ্যিক সভাপতি। আৰু এই মুহূৰ্তৰ এই বিগ পলিটিকেল ব্ৰেকিংটো আপোনালোকলৈ আগবঢ়াইছোঁ যে বিপিএফ আৰু বিজেপিৰ মিত্ৰতা ভংগৰ ইংগিত দিছে ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে। ৰঞ্জিত দাসে আনুষ্ঠানিকভাৱে সংবাদ মাধ্যমৰ আগত মন্তব্য কৰিছে যে বিধানসভা নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰাৰ প্ৰস্তাৱ দিব। আৰু সাংবাদিকৰ আগত এই মন্তব্য কৰিছে ৰঞ্জিত দাসে, বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীৰ এই মন্তব্য যে অকলে সমাগত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব লাগে বুলি প্ৰস্তাৱ দিব ৰঞ্জিত দাসে। আৰু এই মুহূৰ্তত এটা বিগ পলিটিকেল ব্ৰেকিং আপোনালোকক জনাই আছো যে বিজেপি আৰু বিপিএফৰ মিত্ৰতা ভংগৰ ইংগিত দিছে ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে। আৰু সংবাদ মাধ্যমৰ আগত এই মন্তব্য কৰি তেওঁ কৈছে যে এই সন্দৰ্ভত তেওঁ প্ৰস্তাৱ দিব আৰু কেন্দ্ৰীয় নেতৃত্বই অন্তিম সিদ্ধান্ত গ্ৰহণ কৰিব। এই মুহূৰ্তত বিগ পলিটিকেল ব্ৰেকিং আপোনালোকক জনাই আছো যে বিটিচি নিৰ্বাচনৰ প্ৰাক্ষণত বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ গুৰুত্বপূৰ্ণ মন্তব্য আৰু তাৎপৰ্যপূৰ্ণ মন্তব্য কৰি কৈছে যে সমাগত যি বিধানসভা নিৰ্বাচন আছে, আগন্তুক যি নিৰ্বাচন আছে, তাত বিপিএফৰে মিত্ৰতা কৰিব নালাগে। এই প্ৰস্তাৱ ৰাজ্যিক সভাপতিৰ ফালৰ পৰা দিয়া হ'ব আৰু কেন্দ্ৰীয় নেতৃত্বই অন্তিম সিদ্ধান্ত গ্ৰহণ কৰিব। আৰু ঘনে ঘনে ৰাজ্যৰ যি ৰাজনৈতিক প্ৰেক্ষাপট আছে সেই প্ৰেক্ষাপট সলনি হৈছে আৰু বিজেপিৰ ৰাজ্যিক সভাপতিৰ এইটো এটা ডাঙৰ মন্তব্য, বিগ পলিটিকেল ব্ৰেকিং, যে বিপিএফ আৰু বিজেপিৰ মিত্ৰতা ভংগ হ'ব লাগে বুলি ৰাজ্যিক সভাপতিৰ ফালৰ পৰা প্ৰস্তাৱ দিয়া হ'ব। আৰু বিটিচি নিৰ্বাচনৰ প্ৰাক্ষণত এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে, গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে যে সমাগত যি বিধানসভা নিৰ্বাচনত আছে তাত বিজেপিয়ে অকলে প্ৰতিদ্বন্দ্বিতা কৰিব লাগে। আৰু এটা বিগ পলিটিকেল ব্ৰেকিং এই মুহূৰ্তত ৰঞ্জিত দাসৰ মন্তব্য প্ৰথমে শুনক, আজি কি মন্তব্য কৰিলে। সেই পৰিৱেশে এইটোৱে কথা আমাক কৈছে যে বিটিচিবাসী ৰাইজে ভাৰতীয় জনতা পাৰ্টীক আশীৰ্বাদ দিছে যে যাতে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত তাত যাতে এখন যাতে কাউঞ্চিল এখন যাতে হয়। আৰু কাউঞ্চিল যিহেতু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত হ'ব, স্বাভাৱিকতে যে যি বিপিএফ দল আছে সেই বিপিএফ দলৰ লগত আগন্তুক দিনত মিত্ৰতা নকৰি পেলাই আমি অকলশৰে নিৰ্বাচন খেলিলে ভাল হ'ব নেকি বুলি ভাবি পেলাই মই প্ৰস্তাৱ এটা আগবঢ়াম। কিন্তু এই প্ৰস্তাৱটো বিবেচনা কৰিব, তেওঁলোকে বিবেচনা কৰিব। মই যি সাম্প্ৰতিক যি পৰিৱেশ বা পৰিস্থিতি, যে বিটিডি অঞ্চলত যে বৈষম্য যে আছে, উন্নয়নৰ যি জোৱাৰ বব লাগিছিলে, মাননীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই যিমান সহায় কৰিলে, মাননীয় মুখ্যমন্ত্ৰী সোণোৱাল চৰকাৰখনে যিমান সহায় কৰিলে, সেইটো তুলনাত আমি দেখিছোঁ সেই উন্নয়নৰ জোৱাৰ বোৱা নাই, মানুহৰ মাজত যি আস্থা বিশ্বাসৰ ভাৱ আহিব লাগিছিলে অহা নাই। আৰু সেইকাৰণে আমি অকলশৰে নিৰ্বাচন খেলাৰ মই এটা প্ৰস্তাৱ এটা আগবঢ়াম আৰু এইটো বিবেচনা কৰিব, ৰাষ্ট্ৰীয় সমিতি বিবেচনা কৰিব। আৰু যদি বিবেচনা যদি কৰে তেতিয়া স্বাভাৱিকতে আমি অকলে নিৰ্বাচনত অংশগ্ৰহণ তাত কৰাৰ আমি মন মেলিছোঁ। সেই পৰিৱেশে এইটোৱে কথা আমাক কৈছে যে বিটিচিবাসী ৰাইজে ভাৰতীয় জনতা পাৰ্টীক আশীৰ্বাদ দিছে যে যাতে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত তাত যাতে এখন যাতে কাউঞ্চিল এখন যাতে হয়। আৰু কাউঞ্চিল যিহেতু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত হ'ব, স্বাভাৱিকতে যে যি বিপিএফ দল আছে সেই বিপিএফ দলৰ লগত আগন্তুক দিনত মিত্ৰতা নকৰি পেলাই আমি অকলশৰে নিৰ্বাচন খেলিলে ভাল হ'ব নেকি বুলি ভাবি পেলাই মই প্ৰস্তাৱ এটা আগবঢ়াম। কিন্তু এই প্ৰস্তাৱটো বিবেচনা কৰিব, তেওঁলোকে বিবেচনা কৰিব। মই যি সাম্প্ৰতিক যি পৰিৱেশ বা পৰিস্থিতি, যে বিটিডি অঞ্চলত যে বৈষম্য যে আছে, উন্নয়নৰ যি জোৱাৰ বব লাগিছিলে, মাননীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই যিমান সহায় কৰিলে, মাননীয় মুখ্যমন্ত্ৰী সোণোৱাল চৰকাৰখনে যিমান সহায় কৰিলে, সেইটো তুলনাত আমি দেখিছোঁ সেই উন্নয়নৰ জোৱাৰ বোৱা নাই, মানুহৰ মাজত যি আস্থা বিশ্বাসৰ ভাৱ আহিব লাগিছিলে অহা নাই। আৰু সেইকাৰণে আমি অকলশৰে নিৰ্বাচন খেলাৰ মই এটা প্ৰস্তাৱ এটা আগবঢ়াম আৰু এইটো বিবেচনা কৰিব, ৰাষ্ট্ৰীয় সমিতি বিবেচনা কৰিব। আৰু যদি বিবেচনা যদি কৰে তেতিয়া স্বাভাৱিকতে আমি অকলে নিৰ্বাচনত অংশগ্ৰহণ তাত কৰাৰ। এই মুহূৰ্তত এই বিগ পলিটিকেল ব্ৰেকিংটো আপোনালোকক জনাই আছো যে বিপিএফৰে মিত্ৰতা ভংগ হ'ব লাগে বুলি বিজেপিৰ ৰাজ্যিক সভাপতিয়ে মত পোষণ কৰিছে আৰু প্ৰস্তাৱ দিব বুলি মন্তব্য কৰিছে। সবিশেষ কথা পাতিবলৈ সংযুক্ত হৈছোঁ আমাৰ এডিটৰ ইন চিফ পৰাগমণি আদিত্যৰ সৈতে। পৰাগমণি আদিত্য, এই মুহূৰ্তত যদি চোৱা যায় ৰাজ্যৰ ৰাজনীতিৰ সকলোতকৈ পলিটিকেল ব্ৰেকিংটো হ'ল যে বিজেপি আৰু বিপিএফৰ যি নিৰ্বাচনী মিত্ৰতা আছে তাক ভংগ কৰিব লাগে বুলি স্বয়ং বিজেপিৰ ৰাজ্যিক সভাপতিয়ে মন্তব্য কৰিছে।
হয় আজি যি এই ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ যি বক্তব্য এই বক্তব্যত এটা কথা স্পষ্ট হ'ল যে এই মুহূৰ্তত মিত্ৰতা আনুষ্ঠানিকভাৱে নোহোৱা হ'বলৈ মাত্ৰ এটা ঘোষণাহে বাকী তাৰ বাহিৰে মিত্ৰতা নাই কাৰণ আজি ৰাজ্যিক সভাপতিগৰাকীয়ে নিজে প্ৰস্তাৱ প্ৰেৰণ কৰাৰ কথা যিহেতু ক'লে গতিকে তাৰ মানে আৰু মিত্ৰতা এই মুহূৰ্তত নাই কাৰ্যকৰী মিত্ৰতা এই মুহূৰ্তত নাই কিন্তু ইয়াৰ আনুষ্ঠানিক ঘোষণা হয়তো দিল্লীৰ পৰা সিদ্ধান্ত আহিব লাগিব এই মুহূৰ্তত এতিয়া দুটা কথা লক্ষ্য নিব এটা কথা হ'ল যে বি পি এফে কেনেকৈ ইয়াৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে বি পি এফে কি কয় বি পি এফে থাকেনে নাথাকে এক প্ৰকাৰ বি পি এফক মিত্ৰতাৰ পৰা উলিয়াই দিয়া হৈছে বিজেপিয়ে একপক্ষীয়ভাৱে মিত্ৰতা ত্যাগ কৰিছে আৰু মিত্ৰ বিজেপিক বিজেপিৰ পৰা বি পি এফক মিত্ৰজোঁটৰ পৰা আঁতৰাই পঠোৱা হৈছে গতিকে বি পি এফ থাকিব শেষ মুহূৰ্তত ঘোষণালৈকে থাকিব নে এতিয়াই ওলাই যাব সেইটো এটা গুৰুত্বপূৰ্ণ কথা শেষ মুহূৰ্তলৈকে থাকিলে নিশ্চিতভাৱে ই এক অপমানজনক মুহূৰ্ত হ'ব আৰু দ্বিতীয় কথা হ'ল যে চৰকাৰত বি পি এফৰ তিনিগৰাকীকৈ মন্ত্ৰী আছে তেওঁলোকৰ এতিয়া কি হ'ব তেওঁলোকে শেষ মুহূৰ্তত কেন্দ্ৰীয় সমিতিয়ে ঘোষণা কৰালৈকে মন্ত্ৰিত্ব লৈ থাকিব নে তেওঁলোক ওলাই যাব এইটো এটা গুৰুত্বপূৰ্ণ কথা হ'ব গতিকে বি পি এফৰ কাৰণে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা বি পি এফ দলটোৰ কাৰণে এক পৰিস্থিতি হ'ব যিটো পৰিস্থিতি বি পি এফৰ কাৰণে অপমানজনক হ'ব তেওঁলোকে এতিয়া মন্ত্ৰীসভাত থাকেনে নাথাকে সেই মুহূৰ্তত একেবাৰে আনুষ্ঠানিকভাৱে যা বুলি কোৱালৈ ৰৈ থাকে নে এতিয়াই তেওঁলোকৰ মিত্ৰতা ভংগ এইটো এটা লক্ষণীয় হ'ব কিন্তু ৰাজ্যিক সভাপতিয়ে মিত্ৰতা নালাগে বুলি কোৱাৰ পাছত আনুষ্ঠানিকভাৱে কোৱাৰ পাছত যদি সেই মিত্ৰতা থাকেও দিল্লীয়ে যদি সেই মিত্ৰতা বাহালো ৰাখে তথাপিতো এই মিত্ৰতা তেওঁলোকৰ মিত্ৰশক্তি মিত্ৰজোঁটৰ প্ৰাৰ্থী অন্যজন দল বি পি এফ এই বি পি এফৰ বাবে মুঠেই সন্মানজনক নহ'ব গতিকে আপুনি এই কথাটো ক'ব পাৰে যে আনুষ্ঠানিক ঘোষণা বাবে বাকী কিন্তু তেওঁলোকৰ অমিল হ'ল মতান্তৰ হ'ল তেওঁলোকৰ মাজত পাৰ্থক্য আহিল আৰু এই পাৰ্থক্যই তেওঁলোকৰ মিত্ৰতা নোহোৱা কৰিলে কেৱল মাত্ৰ এতিয়া আনুষ্ঠানিক সিদ্ধান্ত আনুষ্ঠানিকৰূপে মিত্ৰতাটো ভাঙি দিয়াৰ ঘোষণা সেই ঘোষণাটোহে বাকী থাকিল গতিকে ই বি পি এফৰ এই যি লগত মিত্ৰতা ভংগ হ'ব ইয়াক লৈ এতিয়া বি টি চিৰ নিৰ্বাচন ই নিশ্চিতভাৱে বিজেপিয়ে এতিয়া কিমান আসন পায় তাৰ ওপৰত নিৰ্ভৰ কৰিব বিজেপিয়ে যদি অধিক আসন পায় তেওঁলোক যদি তেওঁলোকৰ নেতৃত্বত আন এটা দলৰ সহযোগ কৰি অৰ্থাৎ যদি বি পি এফৰ লগত মিত্ৰতা নাথাকে ৰঞ্জিত দাসে ক'লে তাৰ মানে বি পি এফক লৈ তেওঁলোকে বি টি চিত তেওঁলোকে চৰকাৰ নকৰে পৰিষদ নকৰে তেনেহ'লে এইটো এটা কথা হ'ব নেকি যে বিজেপিৰ নেতৃত্বত বুলি শব্দটো ৰঞ্জিত দাসে কৈছে তাৰ মানে বিজেপিৰ নেতৃত্বত ইউ পি এলক লৈ বা অন্যান্য দলক ইউ পি পি এল বা অন্যান্য দলক লৈ কৰিব নেকি এই মুহূৰ্তত বিজেপিৰ প্ৰথম পচন্দ হ'ব ইউ পি পি এল দল ইউ পি পি এলক লৈ তাৰ মানে বিজেপিৰ নেতৃত্বত ইউ পি পি এলক চৰকাৰ কৰিব এনে এটা সমীকৰণেৰে বিজেপি আগবাঢ়িছে নেকি এইটো এটা আন এটা দ্বিতীয় এটা ব্যাখ্যা হ'ব পাৰে নে বিজেপিয়ে কাৰণ অকলে গঠন কৰিব নোৱাৰে বিজেপিয়ে সিমানখিনি সংখ্যক আসনত প্ৰতিদ্বন্দ্বিতা কৰা নাই বি টি চি এলেকাত গতিকে সেইটো এটা অত্যন্ত আন এটা গুৰুত্বপূৰ্ণ কথা হ'ব এতিয়া একথা বিজেপিৰ নেতৃত্বত পৰিষদ তাৰ মানে বিজেপিৰ লগত আৰু কোনোবা থাকিব সেই কোনোবাটো বি পি এফ নিশ্চয় নহয় কাৰণ মিত্ৰতা ভংগ কৰাৰ প্ৰস্তাৱ দিছে তাৰ মানে ইউ পি পি এল নেকি চৰ্চা হৈ আছে যে বি টি চিৰ ইউ পি পি এলৰ সৈতে এবাৰ ক্ষমতা ল'বলৈ বিচাৰিছে কাৰণ বি পি ইউ পি পি এল এইবাৰ শক্তিশালী হৈছে আৰু অসম চৰকাৰত এতিয়া বি টি চিৰ এই যি প্ৰধান দল বি টি এ ডি বা আজিৰ বি টি আৰৰ প্ৰধান দল এই বি পি এফ দল এতিয়া থাকিবনে তেওঁলোকক একেবাৰে উলিয়াই দিয়ালৈ ৰৈ থাকিব সেইটো এটা চাবলগীয়া কথা হ'ব গতিকে অসমৰ ৰাজনীতি কেৱল মাত্ৰ বি টি চিৰ ৰাজনীতি নহয় অসমৰ ৰাজনীতিৰ বাবেই ৰঞ্জিত দাসে কোৱা এই কথাটো অত্যন্ত এটা গুৰুত্বপূৰ্ণ আৰু ইয়ে অসমৰ ৰাজনীতিত এটা নতুন মূৰ প্ৰদান কৰিব পাৰে আৰু আমি এক নতুন হয়তো মৰ্চা বা নমৰ্চাৰ নতুন দলৰ অংশীদাৰৰ আমি উত্থান দেখিব পাৰোঁ হয় হয় পৰাগমণি এদিনতো এইখিনি ক্ষেত্ৰত এইটো কথা স্পষ্টভাৱে কৈ দিব পাৰি যে এনেধৰণে যে ইয়াৰ যদি ব্যাখ্যা কৰা যায় বিজেপিয়ে কৈ দিলে যে তোমালোকক আৰু আমাক নালাগে তোমালোকে যি কৰা কৰি লোৱা এতিয়া সম্পূৰ্ণৰূপে হাগ্ৰামা মহিলাৰীৰ সন্মানৰ প্ৰশ্ন আহি পৰিল হাগ্ৰামা মহিলাৰী যদি থাকে তেতিয়াও তেওঁৰ সন্মান গ'ল যদি এনেধৰণে কোৱাৰ পিছত আৰু বেলেগ সন্মান থকাৰ প্ৰশ্নই নুঠে কিন্তু এইধৰণে যদি কাৰোবাক কৈ দিয়ে যে তোমালোকৰ আমাৰ সহায় প্ৰয়োজন নাই কিন্তু সম্পূৰ্ণৰূপে এক তিৰস্কাৰমূলক এক মন্তব্যই হ'বগৈ দীক্ষিত মই ইতিমধ্যে কৈছোঁৱে যে এইটো এটা বি পি এফৰ কাৰণে অপমানজনক ঠিকে কৈছে আপুনি হাগ্ৰামা মহিলাৰ কাৰণে অপমানজনক হ'ব কাৰণ দুটা কথা হাগ্ৰামা মহিলাই টকা খাই কলংকিত এই কথাটো আজি হিমন্ত বিশ্ব শৰ্মাই মিটিঙত কৈ আছে হাগ্ৰামা মহিলাৰে টকা দি চাকৰি দিছে এই কথাটো আজি হিমন্ত বিশ্ব শৰ্মাই মিটিঙত কৈ আছে হাগ্ৰামা মহিলাৰে অনাবৰুসকলক শোষণ কৰিছে তেওঁলোকক বঞ্চনা কৰিছে এই কথাটো হিমন্ত বিশ্ব শৰ্মাক কৈ আছে ইমান ডাঙৰ অপমানৰ পাছত আচলতে বেলেগ কিবা অপমান বেলেগকৈ বি পি এফ বা হাগ্ৰামা মহিলাৰীক লাগে বুলি বা তেওঁলোকৰ বাবে থাকি বাকী থাকিল বুলি মই নাভাবোঁ আজি শেষ যদি গজালটো মাৰিছে তেনেহ'লে ৰঞ্জিত দাসে মাৰি ক'লে যে মই মিত্ৰতা ভংগৰ প্ৰস্তাৱ দিম অৰ্থাৎ এই সমগ্ৰ বিষয়টো এতিয়া বিজেপিৰ ফালৰ পৰা অন্ত পৰিল এই কথাটো আনুষ্ঠানিকভাৱে কৈছে হাগ্ৰামা মহিলাৰী বা বি পি এফৰ কাৰণে এইটো নিশ্চিতভাৱে অপমানসূচক কথা তেওঁলোকে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেইটো এতিয়া চাবলগীয়া কথা হ'ব কিন্তু বি পি এফৰ বিৰুদ্ধে যেনেকৈ তেওঁলোকৰ মিত্ৰদলে কৈ আছে যে দুৰ্নীতিগ্ৰস্ত শোষণকাৰী লুণ্ঠনকাৰী বঞ্চনাকাৰী এনেধৰণৰ যিবোৰ অভিযোগ প্ৰকাণ্ডৰে দি আছে সেই অভিযোগবোৰেই আচলতে বি পি এফক বিজেপিৰ পৰা নিশ্চিতভাৱে আঁতৰাই দিছে বা বিজেপিয়ে বি পি এফক ঠেলি পঠিয়াই দিছে কাৰণ তেওঁলোকৰ পাপৰ ভাগ বিজেপিয়ে ল'বলৈ বিচৰা নাই ৰাজহুৱাভাৱে এই কথাটো স্পষ্ট হৈ পৰিছে দেখিছে।
হয় পৰামণি এডিটৰ ধন্যবাদ জনাইছো আৰু এই মুহূৰ্তৰ এই বিগ পলিটিকেল ব্ৰেকিং টো আপোনালোকক পুনৰ জনাইছো যে বিজেপি আৰু বিপিএফৰ যি নিৰ্বাচনী মিত্ৰতা বা যি মিত্ৰতা আছিল সেই মিত্ৰতা ভংগ হবলৈ মাত্ৰ আনুষ্ঠানিকতা বাকী আছে কাৰণ ৰাজ্যিক সভাপতিয়ে কলে যে তেওঁ কেন্দ্ৰীয় নেতৃত্বলৈ প্ৰস্তাৱ পঠাব যে বিপিএফৰে কোনো ধৰণৰ মিত্ৰতা আৰু থাকিব নালাগে আৰু এই মুহূৰ্তত বিজেপিৰ ফালৰ পৰা এই স্থিতি স্পষ্ট কৰি দিয়া হৈছে যে তেওঁলোকে কোনো কাৰণতে এতিয়া আৰু বিপিএফৰ লগত মিত্ৰতা বিচৰা নাই যি মিত্ৰজোঁটৰ চৰকাৰ চলি আছিল 2016 চনত সেই মিত্ৰজোঁট তেওঁলোকে ভাঙিব লাগে ইতিমধ্যে তেওঁলোকে স্পষ্টতাৰে কৈ দিলে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ স্পষ্ট মন্তব্য কেন্দ্ৰীয় নেতৃত্বই অন্তিম সিদ্ধান্ত ল'ব কিন্তু তেওঁৰ ফালৰ পৰা এই প্ৰস্তাৱ দিয়া হ'ব যে বিপিএফৰে যি মিত্ৰতা আছে সেই মিত্ৰতা ভংগ কৰিব লাগে বিধানসভা নিৰ্বাচনত কোনো ধৰণৰ বিপিএফ হাগ্ৰামা মহিলাৰ লগত মিত্ৰতা কৰিব নালাগে হাগ্ৰামা মহিলাৰে বাৰম্বাৰ কৈ থাকে যে তেওঁলোকৰ লগত মিত্ৰতা আছে এতিয়াও বিজেপিৰ লগত মিত্ৰতা আছে কিন্তু বিজেপিয়ে এইটো কথা স্পষ্ট কৰিলে ৰঞ্জিত দাসে ক'লে যে বিপিএফৰে কোনো ধৰণৰ মিত্ৰতা তেওঁলোকে নিবিচাৰে মিত্ৰতা ভংগৰ আনুষ্ঠানিক প্ৰস্তাৱ দিয়া হ'ব আৰু কেন্দ্ৰীয় নেতৃত্বই যদি গ্ৰহণ কৰে তেতিয়াহ'লে এই মিত্ৰতা ভংগ হ'ব আৰু ইয়াৰ ইংগিত এই মুহূৰ্তত পোৱা গৈছে আৰু এই মুহূৰ্তত ৰাজ্যৰ ৰাজনীতিক যদি চোৱা যায় সম্পূৰ্ণৰূপে প্ৰেক্ষাপট সলনি হৈছে 2016ৰ মিত্ৰজোঁট সম্পূৰ্ণৰূপে এতিয়া ভাঙিব ভঙাৰ দিশলৈ গৈ আছে বিজেপিয়ে নতুন নিজৰ সমীকৰণ বা নতুন যি সমীকৰণ আছে সেই সমীকৰণ বিচাৰি আছে কিন্তু বিজেপি আৰু বিপিএফৰ যে মিত্ৰতা ভংগ হ'ব এইটো কথা স্পষ্ট আৰু ৰাজ্যিক সভাপতিয়ে মন্তব্য কৰি ক'লে যে প্ৰস্তাৱ দিব তেওঁ এই মিত্ৰতা ভংগৰ বাবে পুনৰ শুনক ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ এই মন্তব্য যে বিটিচিবাসী ৰাইজ সেই পৰিৱেশে এইটোৱে কথা আমাক কৈছে যে বিটিচিবাসী ৰাইজে ভাৰতীয় জনতা পাৰ্টীক আশীৰ্বাদ দিছে যে যাতে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত তাত যাতে এখন যাতে কাউঞ্চিল এখন যাতে হয় আৰু কাউঞ্চিল যিহেতু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত হ'ব স্বাভাৱিকতে যে যি বিপিএফ দল আছে সেই বিপিএফ দলৰ লগত আগন্তুক দিনত মিত্ৰতা নকৰি পেলাই আমি অকলশৰে নিৰ্বাচন খেলিলে ভাল হ'ব নেকি বুলি ভাবি পেলাই মই প্ৰস্তাৱ এটা আগবঢ়াম কিন্তু এই প্ৰস্তাৱটো বিবেচনা কৰিব তেওঁলোকে বিবেচনা কৰিব মই যি সাম্প্ৰতিক যি পৰিৱেশ বা পৰিস্থিতি যে বিটিডি অঞ্চলত যে বৈষম্য যে আছে উন্নয়নৰ যি জোৱাৰ বব লাগিছিলে মাননীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই যিমান সহায় কৰিলে মাননীয় মুখ্যমন্ত্ৰী সোণোৱাল চৰকাৰখনে যিমান সহায় কৰিলে সেইটো তুলনাত আমি দেখিছোঁ সেই উন্নয়নৰ জোৱাৰ বোৱা নাই মানুহৰ মাজত যি আস্থা বিশ্বাসৰ ভাৱ আহিব লাগিছিলে অহা নাই আৰু সেইকাৰণে আমি অকলশৰে নিৰ্বাচন খেলাৰ মই এটা প্ৰস্তাৱ এটা আগবঢ়াম আৰু এইটো বিবেচনা কৰিব ৰাষ্ট্ৰীয় সমিতি বিবেচনা কৰিব আৰু যদি বিবেচনা যদি কৰে তেতিয়া স্বাভাৱিকতে আমি অকলে নিৰ্বাচনত অংশগ্ৰহণ তাত কৰাৰ আমি মন মেলিছোঁ সেই পৰিৱেশে এইটোৱে কথা আমাক কৈছে যে বিটিচিবাসী ৰাইজে ভাৰতীয় জনতা পাৰ্টীক আশীৰ্বাদ দিছে যে যাতে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত তাত যাতে এখন যাতে কাউঞ্চিল এখন যাতে হয় আৰু কাউঞ্চিল যিহেতু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত হ'ব স্বাভাৱিকতে যে যি বিপিএফ দল আছে সেই বিপিএফ দলৰ লগত আগন্তুক দিনত মিত্ৰতা নকৰি পেলাই আমি অকলশৰে নিৰ্বাচন খেলিলে ভাল হ'ব নেকি বুলি ভাবি পেলাই মই প্ৰস্তাৱ এটা আগবঢ়াম কিন্তু এই প্ৰস্তাৱটো বিবেচনা কৰিব তেওঁলোকে বিবেচনা কৰিব মই যি সাম্প্ৰতিক যি পৰিৱেশ বা পৰিস্থিতি যে বিটিডি অঞ্চলত যে বৈষম্য যে আছে উন্নয়নৰ যি জোৱাৰ বব লাগিছিলে মাননীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই যিমান সহায় কৰিলে মাননীয় মুখ্যমন্ত্ৰী সোণোৱাল চৰকাৰখনে যিমান সহায় কৰিলে সেইটো তুলনাত আমি দেখিছোঁ সেই উন্নয়নৰ জোৱাৰ বোৱা নাই মানুহৰ মাজত যি আস্থা বিশ্বাসৰ ভাৱ আহিব লাগিছিলে অহা নাই আৰু সেইকাৰণে আমি অকলশৰে নিৰ্বাচন খেলাৰ মই এটা প্ৰস্তাৱ এটা আগবঢ়াম আৰু এইটো বিবেচনা কৰিব ৰাষ্ট্ৰীয় সমিতি বিবেচনা কৰিব আৰু যদি বিবেচনা যদি কৰে তেতিয়া স্বাভাৱিকতে আমি অকলে নিৰ্বাচনত অংশগ্ৰহণ তাত কৰাৰ আমি মন মেলিছোঁ সেই পৰিৱেশে এইটোৱে কথা আমাক কৈছে যে বিটিচিবাসী ৰাইজে ভাৰতীয় জনতা পাৰ্টীৰ